মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি বৈচিত্ৰময় অসমৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আমি তাৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ পিছত দুটামান কথা ক'ম তোমালোকে শুনি ল'বাচোন বাৰু বৈচিত্ৰময় অসমত আগতে আমাৰ আহি আছিলে এয়া চোৱা দুহেজাৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ দেখিছানে এইটো বিছ আমাৰ কি আহে যে দুটা জনগোষ্ঠীৰ বিষয়ে লিখা আৰু দু তিনিটা জনগোষ্ঠীৰ বা দুটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগোৱা একোজন ব্যক্তিৰ চমুকা একৈছতো তেনেকৈ আহিলে বাইছত তেনেকৈ আহিছে একেইছোৱা আৰু তেইছতো আহিছিলে কিন্তু অকণমান বেলেগ যে উৎসৱ পাৰ্বণ সম্পৰ্কে লিখা গতিকে এইটো তোমালোকক মই ইম্পৰ্টেণ্ট দিছোঁ দুহেজাৰ পঁচিছৰ কাৰণে যিটো চৌবিছ পঁচিছৰ তোমালোকৰ পৰীক্ষা আহি আছে তাৰ কাৰণে কমন দিছোঁ যে তোমালোকে উৎসৱ পাৰ্বণ মই দি থৈছোঁ আলি আই লৃগাং আৰু জোনবিল মেলা তাৰ লগতে মই জনগোষ্ঠীৰ ৰন্ধন প্ৰণালী বা আচাৰ ব্যৱহাৰ বা কেনেধৰণৰ সাজ পোছাক এনেকুৱা ধৰণৰ মই দি থৈছোঁ তোমালোকক তোমালোকে সেইটো ভালকৈ ভিডিঅ'টোত চাই ল'বা উৎসৱ পাৰ্বণ ৰন্ধন প্ৰণালী বা তেওঁলোকৰ আচাৰ ব্যৱহাৰ বা সাজ পোছাক এই গোটেইখিনি তোমালোকে জানিব লাগিব খুব ধুনীয়াকৈ দিয়া আছে তোমালোকে চাই ল'বা আৰু তাৰ বাদে তোমালোকে বৰঙণি যোগোৱা দুজন ব্যক্তি আৰু দুটা জনগোষ্ঠী সেইটোকতো কমন চাই থ'বাই নতুনকৈ তোমালোকে উৎসৱ পাৰ্বণ সাজ পোছাক আচাৰ ব্যৱহাৰ ৰন্ধন প্ৰণালী এইখিনি চাবা আৰু কেতিয়াবা এক নম্বৰ কুৱেশ্যনো দিয়ে এক নম্বৰ কুৱেশ্যনকেইটা মই আলোচনা কৰিম তিৱা সমাজত জেলা বুলি কাক কোৱা হয় ফুলৰ গুৰিত সেৱা কি দেউৰীসকলৰ আদিম বাসস্থান ক'ত আছিলে দেউৰীসকল কি ধৰ্মত বিশ্বাসী দেউৰীসকল সামাজিকভাৱে কেইটা খেলত বিভক্ত দেউৰীসকলৰ উপাস্য দেৱতা কি লালমোহৰীয়া পাণ্ডা বুলি কাক কোৱা হয় বড়োসকলৰ অতি পুৰণি ধৰ্মটোৰ নাম কি মটক শব্দটি কি ভাষাৰ শব্দ বৈচিত্ৰময় অসম নামৰ দুটা পাঠত উল্লেখ থকা যিকোনো এটা জনগোষ্ঠীৰ নাম লিখা তোমাৰ দুটা পাঠত উল্লেখ থকা যিকোনো এটা জনগোষ্ঠীৰ সমাজলৈ বৰঙণি আগবঢ়োৱা এজন ব্যক্তিৰ নাম লিখা বড়োসকলৰ শ্ৰেষ্ঠ দেৱতা কোন তিৱা সমাজত জেলা বুলি কাক কোৱা হয় দেউৰীসকলৰ আদিমবাসস্থান ক'ত আছিলে দেউৰীসকল কি ধৰ্মত বিশ্বাসী দেউৰী বড়োসকলৰ শ্ৰেষ্ঠ দেৱতাজনৰ নাম কি অসমৰ যিকোনো এটা জনগোষ্ঠীৰ এবিধ বাদ্যযন্ত্ৰৰ নাম লিখা অসমৰ যিকোনো এটা জনগোষ্ঠীৰ এযোৰ সাজ পোছাকৰ নাম লিখা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত বৈচিত্ৰময় অসমৰ এইখিনি প্ৰশ্ন আলোচনা কৰিলোঁ ইয়াৰ পিছত মই তোমালোকৰ লগত আৰু কেইটামান দৰকাৰী কথা আছে মই তোমালোকৰ লগত আলোচনা কৰিম তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা এটা লাইক কৰিবা নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ